শিক্ষামূলক বার্তা চ্যানেলটলৈ আপোনাক সকলোকে স্বাগতম। লৈ আহিছো এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ আপডেট, যিটো হৈছে নেশ্যনেল টেষ্টিং এজেঞ্চি ফালৰ পৰা আহিছে। ডেট হৈছে 30 জুন 2021, ডিক্লেৰেশ্যন অফ ৰিজাল্টছ অফ আসাম অলিম্পিয়াড 2021। 11 এপ্ৰিল 2021 তাৰিখে হোৱা আসাম অলিম্পিয়াডৰ ৰিজাল্ট আহি পৰিছে। মেথছ এণ্ড ছায়েন্সৰ আছিল ইন পেপাৰ পেন পেজড মোড। 140টা এক্সাম চেণ্টাৰত এক্সাম হৈছিল আৰু একৰছ 130 চিটিজ হৈছিল এক্সামটো। অন বিহাফ অফ আসাম সৰ্বশিক্ষা অভিযান মিছন আসাম, সেইসকল ছাত্ৰ ছাত্ৰী অৱতীৰ্ণ হ'ব পাৰিছিল যিসকল ছাত্ৰ ছাত্ৰী গভৰ্ণমেণ্ট স্কুলত পঢ়িছিল ক্লাছ ছিক্সৰ পৰা টুৱেলভৰ ভিতৰত। এক্সামটো 4টা লেংগুৱেজত অনুষ্ঠিত হৈছিল, আসামিজ, বেংগলী, বড়ো আৰু ইংৰাজী। এক্সামটো হৈছিল সম্পূৰ্ণ অবজেক্ট টাইপ উইথ মাল্টিপুল চইচ কুৱেশ্যনছ। এনচাৰবোৰ তেওঁলোকে OMR শ্বীটত দিব লগা হৈছিল। যিসকল ছাত্ৰ ছাত্ৰীয়ে এই পৰীক্ষাত অংশগ্ৰহণ কৰিছিল তেওঁলোকে ৰিজাল্টটো চাব হ'লে মোৰ এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দিয়া লিংকত ক্লিক কৰিলে তেওঁলোকে তেওঁলোকৰ নিজৰ ৰিজাল্ট অথবা স্ক'ৰবোৰ্ডটো চাব পাৰে। যিসকল ছাত্ৰ ছাত্ৰীয়ে ৰিজাল্ট শ্বীটটো লৈ সন্তুষ্ট নহয় অথবা তেওঁলোকে ভাবিছে যে মাৰ্কছ আৰু বেছি পাব লাগিছিল, তেওঁলোকে এনচাৰ কিৰ চেলেঞ্জ কৰিব পাৰে। এনচাৰ কিটো প্ৰকাশ পাইছিল 15 জুন 2021 আৰু 16 জুন 2021 তাৰিখে NTAৰ ৱেবছাইটত। তেওঁলোকে তাত গৈ তেওঁলোকে এনচাৰ কিৰ এগেইনষ্টত তেওঁলোকে চেলেঞ্জ কৰিব পাৰে। যদি আপোনালোকে মোৰ এই ভিডিঅ'টো চাই ভাল পাইছে, ছাবস্ক্ৰাইব কৰি লওক মোৰ এই চেনেলটো। ধন্যবাদ।